আজি 28 জানুয়ারি আর আজি আমার বৃন্দাবনের শুটিং অফ দিয়া হয়েছে একটা স্পেশাল অকেজনত। আর স্পেশাল অকেজনটি হয়েছে আমার পরিচালক বাপ্পা আহমেদ আর কাহিনীকার মৈত্রেয়ী গোস্বামী একমাত্র পুত্র রিয়াঞ্জর আজি জন্মদিন। গতি আমার সমূহ কলাকুশলী আজি রিয়াঞ্জর বার্থডে যাবলে সাজু হয়েছে, আমিও সাজু হয়েছো। আর ফাইনেলি কিবা কয়ে গাউন এটা পালো। গাউনটো কিয় সুমাই আনিছিল নাজানো, কিন্তু কিবাকৈ পালো। মোৰ মেখেলা চাদৰ গোটেইখিনি তাতে আছে, তাৰমানে কণ্টিনিউটি মিছ হয় বুলি গোটেই মেখেলা চাদৰবিলাক নি পেলাই মই শ্বুটিং লোকেশ্যনত থৈ দিলোঁ। আৰু এতিয়া কি হৈছে, মোৰ পিন্ধিবলৈ বিৰাট অসুবিধা, মই ইয়াত একোৱেই নাই, ঘৰত একোৱেই নাই, আৰু লোকেশ্যনত কোনোৱেই নাই। গতিকে বিচাৰি বিচাৰি আজি এইটো কিবা স্বৰূপত সোমাই আহিছিলে, গতিকে এইটো পালোঁ। পাই পেলাই এতিয়া আমি যাবলৈ লৈছোঁ। ৰূপম দাহত ঘৰৰ তলত ৰৈ আছে, ৰীণাবা আহিছে, আপোনালোকক সকলোকে দেখুৱাম। আমি আগদিনাখনে প্লেনিং কৰি থৈছিলোঁ যে ৰীণা বাইদেউ আৰু ৰূপম দা আৰু আমিবিলাক একেলগে যাম। গতিকে এয়া ৰূপম দাৰ গাড়ীত আমি গৈ আছোঁ গেটৱে দিশে। গেটৱেত ৰিয়াঞ্জৰ বাৰ্থডে পাৰ্টি দিয়া হৈছে, এয়া ছেক্ৰেটেৰিয়েটৰ সন্মুখত। গধূলি সময়ত অকণমান জাম হয়, এতিয়াও জাম হৈছে, কিন্তু আমাৰ লক্ষ্যস্থান ৰিয়াঞ্জৰ বাৰ্থডে। সকলোকে খাবলৈ বহুতবাৰ অনুৰোধ কৰা সত্ত্বেও আমি কোনো উঠি যোৱা নাই, কিয়নো কথা পতাত আমি খুবেই ব্যস্ত। সকলো লগ হৈছোঁ, ইমান ভাল লাগিছে, গতিকে কথা পাতি লওঁ, খোৱা বোৱা পাছতো হ'বচোন, এনেকুৱা এটা মনোভাৱেৰে আমি বহি আছোঁ। তাৰ মাজতেই মই উঠি আহি আপোনালোকক দেখুৱালোঁ বাৰ্থডেৰ আমাৰ যিখিনি ৰাতিৰ ডিনাৰৰ কাৰণে যিখিনি প্ৰিপেৰেশ্যন, সেইখিনি মই আপোনালোকক দেখুৱালোঁ। আৰু আকৌ যাওঁ, সকলোখিনিকে আকৌ এবাৰ মাতোঁ, যিহেতুকে কাইলৈ শ্বুটিং আছে, আমি সোনকালে গৈ পাবগৈ লাগিব, মেকআপ ল'ব লাগিব, এপিছ'ড চলি আছে বৃন্দাবনৰ, এদিনো যিহেতু বিৰতি লোৱা নাই আমি, গতিকে ৰাতি দেৰি হ'লে আমাৰো অসুবিধা হ'ব, গতিকে সকলোকে লৈ আহোঁ খাবলৈ। আৰু বাৰ্থডে পাৰ্টি চলি থকাৰ মাজতে আমাৰ সকলোৰে মৰমৰ নিশায়ে আমাক লৈ এইদৰে ৰিলচ বনাইছে। ৰিলচবিলাক ইতিমধ্যে মই ইনষ্টাগ্ৰাম ফেচবুক এইবিলাকত শ্বেয়াৰ কৰিছোঁ। মৰম লগা নিৰ্মালীৰ লগতো এটা ৰিলচ বনালোঁ, আৰু নিৰ্মালী খুব হেঁপাহ, আমি দুজনীয়ে বায়েক ভনীয়েকৰ চৰিত্ৰ এটাত অভিনয় কৰিম কেতিয়াবা বুলি। যিয়ে নহওক, সৰু ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ। আপোনালোকে কেনে পালে মোক জনাবলৈ নাপাহৰিব। শ্বুটিঙৰ ব্যস্ততাৰ মাজতে এনেদৰে সৰু সৰু ভিডিঅ' ক্লিপছ কিছুমান আগলৈও আপোনালোকলৈ আগবঢ়াই যাম। সকলো ভালে থাকক।